মুখত হেপাহৰ ৰঙালী ৰঙালীক লৈ ব্যস্ততা বাঢ়িছে সমগ্র রাজ্য পিছপৰি ৰোৱা নাই উৰাঙৰ নিকটৱৰ্তী নতুন পামৰ এগৰাকী আদিবাসী সম্প্ৰদায়ৰ যুৱক পৰেশ কুজুৰ পৰেশ কুজুৰে বৰ্তমান কেন্দ্ৰৰণে প্ৰস্তুতি চলাইছে তাক আমি দেখুৱাব বিচাৰিছোঁ এয়া হৈছে পৰেশ কুজুৰ যিগৰাকী শিল্পী বৰ্তমান ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত এগৰাকী আদিবাসী যুৱকে কণ্ঠ ইতিমধ্যে আলোড়নৰ সৃষ্টি কৰিছে উৰাঙৰ নিকটৱৰ্তী অঞ্চলত তেখেত হৈছে এগৰাকী বিহুৱা আৰু এই বেলি তেখেতে গুৱাহাটীত অনুষ্ঠিত যি সৰু সজাই গিনিজ বুক অফ ৰেকৰ্ডত তেখেতো অংশগ্ৰহণ কৰিব আৰু যাৰ বাবে তেখেতে বৰ্তমান এনেধৰণে অনুশীলনত ব্যস্ত হৈ আছে ঘৰতে কিনো সত মহিয়া ও বতা সাতি মারিলে ও গছে বনে খলা লে ও পাত ওই কিনো অসমিয়ার ও বিহুতি আহিলে ও পথাৰৰে শুৱনি ও নাচনি থুকে পকা ধাননি ও নাচনি যাকে পাতি বগলি ও যাকে পাতি বগলি উৰে হৰিণী নে নয়নি ও সনি তোমার মিঠা সাওনি ও না সনি শুনতে ওই খুয়গা ওই শুনতে ওই খুয়গা সরে এনেধৰণে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে পৰেশ কুজুৰ ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত মই তেখেতৰ লগত কথা পাতিব বিচাৰিম দাদা আপোনাৰ নামটো হয় নমস্কাৰ মোৰ নাম শ্ৰী পৰেশ কুজুৰ বিহুৰ লগত কিমান দিনৰ পৰা জড়িত হৈ আছে মই বিহুৰ লগত 2002 চনৰ মানৰ পৰা জড়িত হৈ আছোঁ এইবাৰ ক'ত ক'ত প্ৰশিক্ষণ প্ৰদান কৰিব মই এইবাৰ ঢেকিয়াজুলি যিটো ডি এছ ফিল্ডৰ আখৰাত ডি এছ ফিল্ডত আখৰাত মই আখৰা কৰি আছোঁ আৰু চিৰাজুলি আমাৰ যিটো শোণিতপুৰ চিৰাজুলি ঢেকিয়াজুলি সমষ্টিৰ চিৰাজুলিত মই কৰ্মশালা কৰি আছোঁ আৰু আমাৰ চিৰাজুলি ৰৌমাৰীতো মই কৰ্মশালা কৰি আছোঁ এগৰাকী আদিবাসী যুৱক তাৰ মাজত বিহু কি ক'ব যিহেতু মই বিহুক বহুত ভাল পাওঁ কাৰণ মোৰ লগ বন্ধুবিলাক মোৰ সৰুৰ পৰাই মোৰ লগ বন্ধু যিহেতু মই অসমীয়া মাজৰ পৰাই মই ডাঙৰ দীঘল হৈছোঁ গতিকে মই আমাৰ যিটো অসমৰ জাতীয় উৎসৱ বিহুটোক মই বহুত ভাল পাওঁ মোৰ তেজত আছে কাৰণ মই বহুবাৰ ইতিমধ্যে বিহু বিভিন্ন জেগাত মই বিহু গাই সুনাম অৰ্জন কৰিছোঁ গতিকে মই বহুত বিহুটো বহুত ভাল পাওঁ উঠি অহা প্ৰজন্মক কি ক'ব মই উঠি অহা প্ৰজন্মক এইটোৱে কওঁ কাৰণ যিহেতু আমাৰ যিটো কলাকৃষ্টি আমাৰ জাতীয় কলাকৃষ্টি অসমৰ জাতীয় উৎসৱ এই জাতীয় উৎসৱ বিহুটিক যাতে নতুন প্ৰজন্মই মানে উঠি অহা যিবিলাক ল'ৰা ছোৱালীয়ে যাতে এই সংস্কৃতিৰ দিশেৰে আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ হয় এটা কথা নিশ্চিতভাৱে ক'ব লাগিব যে এগৰাকী হৈছে পৰেশ কুজুৰ যিগৰাকী পৰেশ কুজুৰ এগৰাকী আদিবাসী সম্প্ৰদায়ৰ যুৱক যদিও তেওঁ বৰ্তমান বিহুৰ আখৰাত ব্যস্ত হৈ আছে পৰেশ কুজুৰৰ হাড়ে হিমজুৱে শিৰাই উপশিৰাই প্ৰবাহিত হৈ আছে যি বিহুৰ আৰু এই বিহুক কেন্দ্ৰ কৰি তেখেত বৰ্তমান প্ৰস্তুত হৈ পৰিছে কিয়নো সন্মুখত যি অসম চৰকাৰৰ পৰা গিনিজ বুক অফ ৰেকৰ্ডত স্থান দখল কৰাৰ কাৰণে যিসমূহ বিহুৱা বিহুৱতী যাব সেই ক্ষেত্ৰৰ ভিতৰত পৰেশ কুজুৰ এগৰাকী অন্যতম বিহুৱা আপুনি চাই আছে ND24
সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।